গুড মৰ্ণিং। আজি অকণমান সোনকালে উঠিলোঁ বাৰু, মন্দিৰলৈ যাম বুলি ভাবিছোঁ আজি। গতিকে গা চা ধুই মেলি ৰেডি হৈ লওঁ গোটেইকেইটা। এয়া আমি তিনিটা ৰেডি হৈ গ'লোঁ, মাহঁতো আছে। এয়া আমি ওলাইছোঁ আৰু। এয়া মাধৱপুৰ পালোহি। এইখিনিতে আমাৰ অভাৰব্ৰিজ এখন হ'ব, এয়া তাৰ কাম চলিয়ে আছে। ৰাতিপুৱা যিহেতু বৰ বেছি ভিৰ নাই, আৰু আজি অৱশ্যে বন্ধও আছিলে কিবা, সেইটো কাৰণে ইমান ভিৰ নাই। নহ'লে এইটো টাইমততো ক'বই নালাগে আৰু। আপোনালোকক কোৱাই নাই নহয় কোন মন্দিৰলৈ যাওঁ আমি গৈ আছোঁ টিলিঙা মন্দিৰত। এয়া ভণ্টিয়ে গান বিচাৰিছে, গান শুনি যায় বোলে। আমি পামেই আৰু, বেছি দূৰ নাই। অৱশ্যে আমাৰ দুলীয়াজানৰ পৰা তিনিচুকীয়া বেছি দূৰ নহয়, যিমান দুলীয়াজানৰ পৰা ডিব্ৰুগড়লৈ দূৰ হয়। এয়া আমি পালোহি। বৰ বেছি দূৰ নহয় যদিও কিছুমান সুবিধা অসুবিধাৰ কাৰণে আহিবলৈ নিমিলেগৈ। মইতো 5 বছৰমানৰ পিছতহে আহিছোঁ। মাহঁত আহি থাকে বাৰু। এয়া দেখিছেনে ইমান দীঘলীয়া লাইন। সোনকালে আহিলোঁ যদিও লাইনৰ একেবাৰে শেষতে পাইছোঁহি। অৱশ্যে চাকি জ্বলালোঁ বাৰু, ছাইডত চাকি জ্বলাব পাৰি বুলি সকলোৱে জ্বলাইছে। অৱশেষত যেনিবা পূজা কৰিবলৈ সুবিধাকণ পালোঁগৈ আৰু লগতে টিলিঙাও বন্ধা হ'ল আৰু ফটোও মৰা হ'ল দুখনমান। এয়া আমি ঘৰলৈ বুলি ওলাইছোঁ। এই ৰাস্তাতে দেখিলোঁ ইমান ধুনীয়া নাৰ্চাৰী এখন আছে। মায়ে বাৰু যাওঁতেই কৈছিলে সোমাম বুলি। নাৰ্চাৰীত সোমালোঁ, কিন্তু যি দুটা পুলি বিচাৰি আহিছিলোঁ সেই দুটা নাপালোঁ। গতিকে টাব দুটামান ল'লোঁ আৰু সৰু সৰু মানে কিছুমান পুলি ল'লোঁ। আৰু আহি থাকোঁতে ভাবিলোঁ যে বৰ্তাঘৰত সোমাম বুলি। বহুত দিন অহা নাই বৰ্তাঘৰলৈ। এয়া হৈছে দুলীয়াজান বিহুতলী। ইয়াত ৰাস হৈ আছে। এখন কালি হৈ গ'ল, আজি ছেকেণ্ড পাৰ্টটো আছে। ইয়াত বৰ্তা কোৱাৰ্টাৰত থাকে। এয়া আমি বৰ্তাঘৰ পালোহি। আৰু এইটো চাওকচোন, বৰ্তাহঁতৰ ইমান ধুনীয়াকৈ সজাই থৈছিলে। মাটিৰ হয় এইকেইটা, কিন্তু গোটেইকেইটাৰ ভিতৰত মোৰ এইটো বহুত ভাল লাগিলে, মানে ইমান অৰিজিনেল নিচিনা লাগিছে। আৰু এয়া আমাৰ বৰমাৰ ফুলনিখন। আমাৰ অৱশ্যে যাবলৈ হ'ল। এই ভাবিলোঁ আমলখি এজোপা আছিলে, আমলখি লৈ যাওঁ। ভাইটিহঁতে আমলখি পাৰি আছে। আৰু এয়া আমি ঘৰলৈ আহি গ'লোঁ। এয়া আমাৰ গাঁৱতো ৰাস হ'ব দেই, 1-2 তাৰিখে। এয়া ঘৰ পাইছোঁহি আৰু। আমাৰ এতিয়া চাব দিয়ে টমি ইমান উৎপাত কৰিব। আৰু এইফালে দাদাই মোক মাতি আছে, মাম্পী দেখাই দিয়া কি কি আনিছা বুলি। এইকেইটাই, বেছি অনা নাই বাৰু। আৰু এয়া আজিৰ কেইখনমান ফটো। আজিলৈ আহিছোঁ তেনেহ'লে, বাই বাই।